नमस्कार बंधुसकल, पुनर नतुन एटा रेसिपिर होइते सकलोके स्वागतम जनाइछो। आजि क्रिसमास उपलक्षे आपोनालोकलै एटा फ्रुट केक रेसिपि लै आहिलु। बनाबोलै खुबै सहज आरु खूब टेस्टी एक केक रेसिपिटु। बोलकसन देरि नकरो, आजि भिडिअटो आरम्भ करिछो। मइ लैछो रियल मिक्स फ्रुटर एटा जुस, इयार हलनि कमला रस लब पारि। आधा कप जुस लैछो आरु केक बनाबोलै आमाक लागिब अकनमान ड्राई फ्रुट। मइ काटि लैछो। एतिया ए काटि थुवा ड्राई फ्रुट्स खिनि ए जुस खिनित किसु समय कारणे तियाइ थम। होरबाटीरे एबाटी लैछो किसमिस, एबाटी लैछो कोला किसमिस, होरक काटिसिलु खेजुर, लगत लैछो काजु, टुटी फुटी लैछो आरु होरु समुचरे एसामुस लैछो चेरी। आरु एखिनि सम्पूर्ण एक घंटार कारणे एदरे चप करि राखि दिम। आरु आपनालोकर निजर पसंदर जिकोनो ड्राई फ्रुट्स लब पारि। बाटी एटात 1/4 कप रिफाइंड तेल ललु आरु इयात मइ कन्डेन्स मिल्क व्यवहार करिम। 1/4 कप कन्डेन्स मिल्क लैछो, लगत लैछो आधा चामच वेनिला एसेंस। एतिया गुटेखिनि खूब भालदरे फेटि लब लागिब। एडाल हुइक्स लैछो आरु 4 पुरा 5 मिनिट मइ फेटि लम। এইখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল আৰু ইয়াত এতিয়া শুকান ইনগ্ৰেডিয়েন্টখিনি মই যোগ কৰি যাম। এখন চালনি লৈছো। প্ৰথমতে লৈছো 1 কাপ ময়দা, লগত লৈছো 3 চামচ শুকান নাৰিকলৰ গুড়ি। ইয়াৰ হলনি কিনিবলৈ পোৱা পেকেট গাখীৰ, যিটো পাউডাৰ গাখীৰ হয় সেইটো ব্যৱহাৰ কৰিব পাৰি, খুব টেষ্টি হয় কেকটো। লগতে লৈছো 1/2 কাপ গুড়ি চেনি। এইখিনি প্ৰথমতে খুব ভালদৰে চালি ল'ম। যিহেতু মই শুকান নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰিছিলোঁ, ইয়াত দানা থাকি যাব পাৰে, সেইকাৰণে ভালদৰে চালি ললোঁ। আৰু যিখিনি দানা ওলাইছে সেইখিনি মই এই মিশ্ৰণটোত যোগ নকৰোঁ। প্ৰথমতে ভালদৰে লৰাই ললোঁ। যিহেতু শুকান হৈ আছে সেইকাৰণে মই যিখিনি ফ্ৰুট জুচ তিয়াই ৰাখিছিলোঁ ড্ৰাই ফ্ৰুটছখিনি, মই সেইখিনি ইয়াত যোগ কৰি যাম। প্ৰথমতে অকণ অকণকৈ কৰিছিলোঁ, কিন্তু যিহেতু মই সম্পূৰ্ণ মেজাৰমেণ্টত এই কেকটো বনাইছোঁ, গতিকে এই জুচখিনি সম্পূৰ্ণ লাগি যাব। সেইকাৰণে কেক বনালে যদি মেজাৰমেণ্টত বনোৱা হয় তেতিয়া কেক বনালে কোনো ধৰণৰ খেলিমেলি নহয়। গোটেইখিনি দিলোঁ আৰু খুব ভালদৰে এতিয়া এই মিশ্ৰণখিনি মই মিলাই ল'ম। চাওক, প্ৰথমতে পনীয়াৰ নিচিনা লাগিছিলে, কিন্তু মই আপোনালোকক সম্পূৰ্ণ বেটাৰটো দেখুৱাই আছোঁ। ভালদৰে মিক্স কৰিলোঁ, এতিয়া আপোনালোকক বেটাৰখিনি দেখুৱাইছোঁ। চাওক, বেটাৰটো মোৰ পাৰফেক্ট হৈছে। এতিয়া 1/2 ঘণ্টাৰ কাৰণে মই ৰেষ্ট কৰিব দিম। বেটাৰখিনি 1/2 ঘণ্টা থাকি ৰাখিলোঁ আৰু 1/2 ঘণ্টাৰ পিছত দেখুৱাই আছোঁ। সম্পূৰ্ণ 30 মিনিটৰ পিছত এটা কেৰাহী প্ৰিহিট হ'ব দিছোঁ আৰু এইখিনি সময়তে মই চালনী এখনত 1 চামুচ বেকিং পাউডাৰ, 1/2 চামুচ বেকিং চ'ডা আৰু 1 চিকুট নিমখ দিছোঁ। এইখিনি চালি লৈ 1 চামুচ পানী দিলোঁ আৰু বেটাৰখিনি খুব ভালদৰে এবাৰ মিলাই ল'ম। বেকিং পাউডাৰ আৰু বেকিং চ'ডা দিয়াৰ পিছত মই বেছি সময় কেকৰ বেটাৰখিনি নাৰাখোঁ, লগে লগে কেৰাহীত উঠাই দিম। এতিয়া এটা কেক টিন অইলেৰে গ্ৰীজ কৰি লৈছোঁ। ইয়াত বাটাৰ পেপাৰ থাকিলে দিব পাৰি। আজি মই ময়দা ডাষ্টিং কৰি ল'ম। যিটোৱে সুবিধা হয় আচলতে সেইটোৱে কৰিলেই হয়। আৰু বেকিং পাউডাৰ আৰু বেকিং চ'ডা মিলোৱাৰ পিছত লগে লগে মই বেটাৰখিনি কেক টিনটোত ঢালি দিলোঁ। এইখিনি ৰেডি হৈ গ'ল আৰু দুবাৰমান টেপটেপাই দিম আৰু তাৰপিছত কেৰাহীত উঠাই দিম। টেপটেপ কৰিলোঁ আৰু কেৰাহীটো মোৰ প্ৰিহিট হৈ গ'ল, 10 মিনিটৰ কাৰণে দিছিলোঁ। এতিয়া ঢাকি ৰাখিম ল' ফ্লেমত 50ৰ পৰা 1 ঘণ্টামানৰ কাৰণে। আৰু 1/2 ঘণ্টাৰ পিছত দেখুৱাইছোঁ অকণমান ফুলি আহিছে। এইখিনি সময়ত মই ড্ৰাই ফ্ৰুটছ অকণমান সজাই দিছোঁ যাতে কেকটো পিছত দেখিবলৈ ভাল হয়। প্ৰথমতে যদি এই কামটো কৰে যেতিয়া কেকটো ফুলি আহে তেতিয়া গোটেইখিনি ড্ৰাই ফ্ৰুটছ মাজলৈ সোমাই যায়। সেইকাৰণে যেতিয়া কেকটো 1/2 ঘণ্টা হয়, 1/2 সিজি আহে তেতিয়া মই এই ড্ৰাই ফ্ৰুটছখিনি দি দিওঁ। তেতিয়াহ'লে কেকৰ ভিতৰলৈ সোমাই যোৱাৰ অকণমানো চান্স নাথাকে। এইখিনি সজাই হৈ গ'ল আৰু আকৌ ঢাকি ৰাখিম
আৰু ইয়াৰ মাজত কিন্তু এবাৰো ঢাকনখন খুলি নাচাওঁ, নহ'লে কেকটো ভালদৰে ফুলি নাহিব। আৰু সম্পূৰ্ণ 55 মিনিটছৰ পিছত মোৰ কেকটো ৰেডি হৈ গ'ল। এডাল টুথপিক লৈছোঁ আৰু ক্লিন হৈ আহিছে, কিন্তু মোৰ লাগিছে আৰু 5 মিনিট ৰাখিব লাগিব, গতিকে 5 মিনিটৰ কাৰণে ঢাকি ৰাখিলোঁ। মানে সম্পূৰ্ণ 1 ঘণ্টা লাগিলে এই কেকটো। 1 ঘণ্টাৰ পিছত মই উলিয়াই ৰাখিলোঁ আৰু সম্পূৰ্ণ যেতিয়া ঠাণ্ডা হ'ল তেতিয়া আপোনালোকক এই কেকটো ডিমোল কৰি দেখুৱাম। কাষৰখিনি কাটি ল'লোঁ, এতিয়া থাল এখন ওলোটাই কেকটো উলিয়াই ল'ম। আৰু আজি আপোনালোকক দেখুৱাম যে ফ্ৰুইট জুচেৰে বনোৱা কেক কেনেকুৱা হয়। ময়ো প্ৰথমবাৰৰ কাৰণে বনাইছোঁ, কিন্তু ইয়াৰ আগতে কমলা ৰসেৰে কেক বহুতবাৰ বনাইছোঁ। আৰু এইটো মোৰ কেক ওলাই গ'ল কেকটিনৰ পৰা। চাওক কিমানখিনি কোমল হৈছে, ছফ্ট হৈছে, লগতে যিখিনি ড্ৰাই ফ্ৰুটছ দিছিলোঁ সেইখিনিও তললৈকে নগ'ল। বহুতেই ধুনীয়া হয়, দেখিবলৈতো ভালেই হয়, খাবলৈও খুবেই টেষ্টি হয়। এতিয়া কেকটো আপোনালোকক কাটি দেখুৱাইছোঁ, ভিতৰৰ ফালে কেনেকুৱা হৈছে সেইখিনিও দেখুৱাম। এইখিনি চাওক কিমানখিনি ড্ৰাই ফ্ৰুটছ ভিতৰত আছে, আৰু চাওক কিমান কোমল হৈছে। আশা কৰিছোঁ আজিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল, আৰু যদি ভাল লাগিলে লাইক এটা কৰি দিব। আকৌ আহিম কিছুমান নতুন ভিডিঅ'ৰ সৈতে, গতিকে টেক কেয়াৰ এণ্ড বাই বাই।